guys, it's your brother Suwono and welcome back to my new vlog. So guys, itu vlog ekdom huru hobo simple hobo aru yes, mane vlog nobonam boleh habsuru kintu hotat pone kapat hui aji hol second day of Diwali. To hi karne olop excited hoisu karon aji pani pura idol to hi karne bhabilu video banai dam kauti dekhate bhabilu lui to aru quick decision lui aru video mane charging or pare uthai video lulu aru yes okoluke mur holo pura Diwali khubissa thakil happy Diwali to each and every one of you guys, toy tempo lock. With the other police, the wood they have just over him. Let's go. মানে এনেকাকে সাজাইছিলো তো চাব পাৰি এই চক এই কি মজা হৈ আছে উহু দিৱালী কাপ কাৰণ পানী পৰিছিল না যোৱাকালি তো সেইকাৰণে এই লাইটো দিয়া ইবাৰ দিৱালী নাকি আজি সানসতে ডেন্স মারি আমি আজি দেৱালী পালন কৰি আছো চাব পাৰে মানে ফটো উঠি আছে যোৱাকালি জীপ পানী পৰিছিল আমাৰ গাঁৱৰ পৰিস্থিতি এনেকুৱা হৈ আছে গাইছ সব পুৰা পানী শেষ হৈ আছে কিন্তু তথাপিও আজি মানে আৰু এইফালে বোমা ফুটে আছে বচ্চাৱাটি আৰু কেমেৰা বেয়া সব কিনেই হৈ আছে ওচৰতে নিদবি চাপি নুমে হেপী দিৱালী ছাৰ অঁ আপোনালোকক দেৱালীৰ কিবা কিবি দেখালো অলপ এনজয়মেণ্ট আৰু ইফালে আমাৰ দেৱালী পাৰ্টি খাবাইছে দেৱালীৰ কিবা ক'ব নেকি হেপী দেৱালী কেনে কেনে আছিল দেৱালী দেৱালী মজা পানী তোলা অঁ বহুত আচ্ছা বল অ' য়েছ দেৱালী মেন 2022ৰ দেৱালী কেনেকুৱা আপোনালোকে তো জানে তো ক'ব দৰকাৰেই নাই তো সেনেকুৱা আৰু আজি অলপ পানী তৈৰি তো সেইকাৰণে আজি দেৱালীটো পালন কৰিলোঁ যোৱাকালিও দেৱালী পালন কৰিছিলোঁ আৰু যোৱাকালিৰ এইটো চাই মানে চাই লওক যোৱাকালিও কেইটামান শ্বট লৈছিলোঁ সেইকেইটা আপোনালোকে এতিয়া চাই লওক পিছত লগ পাইছোঁ তো গাইছ আজি দেৱালী বুলি আমি বোমা গিফ্ট দিলোঁ এক বাচ্চা পাৰ্টিক আৰু এতিয়া আমি বোমা ফৰিম দে এতিয়া ৰৱে পুখুৰীত পুৰিলে মজা আমি দেখাবলৈ সক্ষম হৈছোঁ কিছুমান আমাৰ গাঁৱৰ পৰিৱেশ এই বৰষুণৰ বতৰত আমি কলগাছ পুতিবলৈ ওলাইছোঁ আৰু আজি দেৱালী হৈহে এৰিব আমাৰ পুৰা ৰেডি চুলিগিলা কলগাছ দুডালকে পুতিলোঁ আৰু এডাল ৱেষ্ট হ'ল আৰু এইডাল ভাবিছোঁ আমি ইয়াতে লগাই দিম পুনৰ পৰা জনাইছোঁ আপোনালোকক আমি বৰষুণৰ বতৰতো কলগাছ পুতি আছোঁ কাৰণ চাওক পানী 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 পুৰা অৱস্থা বেয়া হৈছে আৰু মোৰ ফালৰ পৰা হেপী দিৱালী হেপী তো গাইজ ইমানখিনি পানী পৰিলেও দুইশৰ চাকি জ্বলাই দিলোঁ কিন্তু ইফালে নুমি গ'ল আনফৰ্চুনেটলি এইটো জ্বলাই দিলোঁ আৰু নিয়মটো কৰিলোঁ নাকি দে আৰু গাইজ উপায় নাই এইবাৰ দিৱালী এনেকুৱাই আৰু নাকি দিৱালী বুলি আমি পাৰ্টি চা অল ৰাইট গাইছ চাহ খাই এতিয়া বাহিৰলৈ ওলাই যাওঁ আৰু দিৱালীৰ পৰিৱেশটো চাম আৰু মানে বেলেগ এটা কামত যাম হাকাটিত কিবা এটা বস্তু ল'ব যাব দিছে আমাৰ ঘৰৰ পৰা তো সেইকাৰণে এতিয়া হাকাটিত যাম আৰু লগতে আপোনালোকক দিৱালীও দেখাব পাম ন তো বলক তো গাইছ ইফালে চাব পাৰে বাচ্চা পাৰ্টি আমাৰ পুৰৰ হেডশ্বট খালো হৈ থানে পোনে আহি পেলো শাকাতিৰ পৰা আৰু এতিয়া এতিয়া আমি বম ফুটাম বম এইটো বম ফুৰিম এতিয়া 150 টকীয়া বোমা গাইছ কি ক'ম আৰু উপায় নাই ল'লো আৰু কিবা এটা মানে লং নৰাক লং নৰাক বোলো লঙে থাক বুলি কিনে লৈ আনিলোঁ তো এতিয়া আপোনালোকক ইয়াৰ শ্বট দেখাম চাং কেনে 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 হয় তো সকলোকে মোৰ ফালৰ পৰা লাষ্ট টাইমৰ বাবে হেপী দিৱালী আৰু এইটো দিৱালীত জানে কেনেকুৱা কি হ'ল দিৱালীটো ইমান বেছি
মানে ভালকে এনজয় কৰিব নালাগিব তথাপিও এটা লাষ্টৰ চবৰে যাতে ঘৰত সুখ আৰু শান্তি সদায় থাকক সেইটোৱে কামনা কৰি এতিয়া লাষ্ট ব্লক তো গাইছ এইখানে আছিল আজিৰ ভিডিঅ' দেৱালীৰ এটা সৰুকৈ ভিডিঅ' বনাই দিলোঁ আৰু ইয়াছ বহুত দিন ভিডিঅ' বনোৱা নাছিলোঁ না সেইকাৰণে মোৰ এতিয়া ধৰি লওক এছ ইউজুৱেল আমি মাৰি থাকোঁ আৰু ইয়াছ বহুত সোনকালে মানে কেমেৰা আপডেট কৰিম এই মোবাইলটো সেইকাৰণে ভিডিঅ' বনোৱা নাছিলোঁ আচলতে মোৰ মাইণ্ডত এইটো আছিল নতুন মোবাইল লৈ ডাইৰেক্ট নতুন মোবাইল দি ভিডিঅ' বনাম কিন্তু উপায় নাই বাকী যিয়ে নহওক এইখিনিয়ে আছিল আজিৰ ব্লগ দেৱালীৰ সৰুকৈ ব্লগ তো ভাল লাগিলে লাইক কৰিব যদি নতুন আছে ছাবস্ক্ৰাইব কৰি দিব লগ পাই আছোঁ তাৰ লগত তাপ তাকিলে বাই বাই।